नमस्कार यास्मिन्स ब्लॉग ले अपने लोगों को स्वागत हम जाने से आज ये और नया वीडियो ले आई हूँ गैस के निकल सफाई करा है माने मौज के निकल सफाई सफाई करो गैस तो निकल मैं लेटर है वो ठीक बोले दिसलो वीडियो तो बना बोल करने इन्हें तो खड़ान जे बनाए हिजो अब सर मुसीका से थोड़ी दिया होए किन्तु खप्ता हर मौन के खड़ाई सफा करो या मौन इधर खोर मौ है से गैस सफा कराए सबून एक्स्ट्रा के थोड़ी दो आरो एकोन स्पॉन्ज होए स्पॉन्जरे मौन के हम पूर्ण गैस तो माजी बेलाओ सबून दी बेले इनके भल के घोही घोही माजी बेलाओ बहुत मानु है गैसत इनके साबुन दी पेले माजी बोले भय करे विशेषको इनके ग्लासर सोक स्टोवत माने भय करे स्क्रैच पड़ी जाबो बोली असलते हेतु कथा नहय एतु गैस मोर इटा 8 बोसोर चली আছে व्यवहार करा আজি লকে इको प्रॉब्लम हुआ नाय इनके मुसुते सफा है हय इनके खूब घही घही माजी लैछु माजी लय पेले जदि याते की होय गाखी साखी जेते आमार पड़ी जाय आमी की करू मुसी पेलाउ पानी एक मन्दि पेले कपुर एखन दि मुसी दिउ तार पछते की होय आको जेतिया बनाय थका होय ताते रंगा होय जाय तेतिया ए एनके स्टील रुल व्यवहार करि दिबो स्टील रुल व्यवहार करिले एकु न होय तलर प्लेट खन जेहेतु एखन स्टीलरे थाके এনেকে খুব খেসি হেসি শুকান বিলাক গহি দিব আৰু দৰকাৰ পৰিলে যেতিয়া নেৰাই মই কটাৰি আকটো দি পেলাই লেটাৰবোৰ এৰুৱাই দিওঁ এনেকে এডোখৰ ষ্টীল ৰোল আৰু এই স্পঞ্জডোখৰ মোৰ অকল গেছৰ কাৰণে মই বেলেগে থৈ দিওঁ যিখিনি দি মই বাচন মাজোঁ বাচন মজাখিনি দি মই নাবাজোঁ কাৰণ কেলে তাত মই বহুত কিবা কিবি দিওঁ ছাই থাকে কয়লা থাকে ইটা থাকে গতিকে সেইবিলাক দি মই নুমুচোঁ চাফা নকৰোঁ গতিকে এই দুডোখৰ বস্তু মই একেবাৰে বেলেগে ৰাখোঁ গেছৰ কাৰণে সদায় এনেকে মই নামাজো সপ্তাহৰ মূৰত এদিন বা বেছিকে যেতিয়া লেতেৰা হৈ যায় তেতিয়া তাৰ পাছতে এনেকে এখন গেঞ্জি কাপোৰ লিখিয়া হয় একদম কোমল সফট কাপোৰ কটনৰ এখনে দি একদম শুকানে শুকানে চাবোনে তাবোনে মুচি পেলাব যিখিনি চাবোন পানী আমি মাজি থাকোঁ ন সেইখিনি এক্সট্ৰাকে আপোনালোকে পানী ঢালি ধুব নালাগে এনেকে কোমল কাপোৰ এখন লৈ পেলাই ধুনীয়াকে মুচি পেলাব একদম শুকানকে ধুনীয়াকে মুচি পেলাব কাপোৰখন যিহেতু গেঞ্জি কাপোৰ হয় কোমল কাপোৰ এই কাপোৰডোখৰে গোটেই চাৰ্ফৰ পানীখিনি শুহি ল'ব ফলত আপোনালোকৰ একো লেটিপেটি নহয় এনেকৈ ধুনীয়াকৈ একদম শুকানকৈ মুচি পেলাব এতিয়া আমি এই একেখন কাপোৰকে পানীত ভিজাই পেলাই খুব বেছি নেচেপিওঁ অলপ চেপিম অলপ পানী থকাকৈ এতিয়া আমি গেছটো মুচিম আৰু এনেকৈ দুবাৰ মুচিম পানীত ভিজাই পেলাই দুবাৰ মুচিম কাৰণ আমি প্ৰথমতে গোটেই চাবোন পানীখিনি শুকান কাপোৰখনেদি মুচি লৈছিলোঁ আৰু তেনেকৈ যদি থৈ দিয়ে গেছটো বগা বগা দাগ বহি যাব লেতেৰা লেতেৰা লিখিয়া লাগে আৰু বিশেষকৈ চাবোন পানীখিনি যিহেতু মুচি আমি পানী ঢালি ধোৱা নাইকিয়া গতিকে এনেকৈ পানীত ভিজাই পেলাই আপোনালোকে দুবাৰ ধুব মোৰ এই গেছটো লোৱা 8 বছৰ হৈ গ'ল বুলি ক'লে মানে মানুহে বিশ্বাস নকৰে বহুতে মোক সোধে যে কিমান দিন হ'ল 8 বছৰ বুলি ক'লে বিশ্বাসেই নকৰে এনেকৈ মই সদায় চাফা কৰোঁ এয়া মই এনেকৈ আকৌ দ্বিতীয়বাৰ এয়া মুচিম মই দুপৰীয়া বনাই সিজাই পেলাই এবাৰ গেছ মুচোঁ আৰু ৰাতি শোৱাৰ আগত পাকঘৰ যেতিয়া চাফা কৰোঁ তেতিয়াও গেছটো মুচি থওঁ আৰু বিশেষকৈ বেছিকৈ লেতেৰা কিবা পৰিলেহে মই ষ্টীল ৰোল ব্যৱহাৰ কৰোঁ এইখন হৈছে একদম শুকান কোমল কাপোৰ এইখন একেবাৰে লাষ্টত মুচিবলৈ থওঁ মোৰ গেছ মুচা কাপোৰো এক্সট্ৰা এইখন দি শেষত একদম শুকানকৈ মুচি পেলাব তাৰপাছতে চাব আপোনালোকে নিজৰ মুখখনো তাত দেখি থাকিব ইমানেই ধুনীয়া চিকচিকাই থাকে আপোনালোকে এনেকৈ গেছ চাফা কৰিবচোন অকণমান চাবোন তাবোন দি গেছটো ধুলে তেল চিকুটিবোৰো আঁতৰ হয় দেখিবলৈও ভাল হয় গতিকে এনেকৈ মুচি চাব এবাৰ এয়া মোৰ একেবাৰে শেষত গেছটো এনেকুৱা হৈ থাকে গতিকে আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি মোক জনাব আৰু নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়াহ'লে ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰোঁ ধন্যবাদ